সকলো চহৰাঞ্চলত অচল জনজীৱন ৰাতিপুৱাৰ পৰা যদি কোনো ধৰণৰ মানুহ তেনেকুৱা ৰাস্তাত দেখা পোৱা যায় ধুবুৰী গৌৰীপুৰ গোলকগঞ্জ বিলাসীপাৰা চাপৰ আৰু চাপৰগ্ৰাম এই ছখন পৌৰসভা অঞ্চলৰ টাউন কমিটি অঞ্চলৰ বৰ্তমানে কিন্তু সম্পূৰ্ণ জনজীৱন স্তব্ধ হৈ পৰিছে লকডাউন সম্পূৰ্ণৰূপে ইয়াত বৰ্তমানে কাৰ্যকৰী হৈছে আৰক্ষীয়ে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিবলৈ বাধ্য হৈছে পুৱাৰ ভাগত আমি দেখুৱাইছিলোঁ একাংশ লোকক খেতিৰ প্ৰতি লাচালনা কৰিবলৈ বাধ্য হৈছিল আৰক্ষীয়ে শুকুৰবাৰে মন্ত্ৰী হিমন্তই ঘোষণা কৰিছিল প্ৰতি শনি আৰু দেওবাৰে মহানগৰ বাদ দি বাকী ৰাজ্যৰ সকলো নগৰ মহানগৰত লকডাউন বলবৎ হোৱাৰ কথা বৰ্ধিত কোভিড সংক্ৰমণ হ্ৰাস কৰিবৰ বাবে লকডাউনৰ উপৰিও প্ৰতি সন্ধিয়া 7 বজাৰ পৰা পুৱা 7 বজালৈ নৈশ আইন ঘোষণা কৰিছিল মন্ত্ৰী হিমন্তই সমগ্ৰ অসমৰ টাউন এণ্ড মিউনিচিপালিটি উইল বি আণ্ডাৰ লকডাউন অনলি 2 ডেইজ আৰু প্ৰতি সপ্তাহতেই 2টা দিন বন্ধ থাকিব যেতিয়ালৈকে কোভিড পেণ্ডেমিক থাকিব এই উইকেণ্ড লকডাউনটো চলি থাকিব ছেটাৰডে এণ্ড ছানডে 7টা বজাৰ পৰা খালী কাৰ্ফিউটোহে থাকিব কাৰ্ফিউ ফৰ এণ্টায়াৰ আসাম কিন্তু লকডাউন ইজ অনলি ফৰ টাউন এণ্ড মিউনিচিপালিটি যোৰহাটৰ সমগ্ৰ পৌৰ এলেকাত সম্পূৰ্ণৰূপে লকডাউনৰ প্ৰভাৱ পৰিছে গোৱালপাৰা দৃশ্য আমি দেখুৱাই আছোঁ ইতিমধ্যে আৰক্ষী কৰ্মচাৰীসকলে সম্পূৰ্ণৰূপে সষ্টমৈ সমগ্ৰ গহপুৰবাসী এক প্ৰকাৰ বিশেষভাৱে সচেতন হৈ পৰিছে ৰাতিপুৱাৰ পৰা যিসমূহ পৌৰসভা এলেকাৰ গোলকগঞ্জ পৌৰসভা এলেকাত যিসমূহ দোকান পোহাৰ আছে সেইসমূহ সম্পূৰ্ণ বন্ধ কৰা হৈছে লকডাউন অমান্য কৰি একাংশ লোকে যে বিনা মাস্কত ওলাইছে তেওঁলোকক আৰক্ষীয়ে লাঠি চালনা কৰিবলৈ বাধ্য হৈছে যিবিলাক ওলাই এতিয়া আহিছে তেওঁলোককতো ধৰি পেলাই ব্যৱস্থা লোৱা হৈছে আৰু এখন ট্ৰাকো তেনেকৈ আহি গৈছে ট্ৰাকখনতো 10 জন মানুহ ড্ৰাইভাৰ হটাইছে ট্ৰাকটো আমি জব্দ কৰা হৈছে তাৰপিছতেই ৰাজ্যত শনিবাৰে পৰিল লকডাউনৰ প্ৰভাৱ ব্যুৰো ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট লকডাউন ভংগকাৰীক কঠোৰ হাতেৰে দমন কৰা হ'ব গুৱাহাটীবাসীৰ সতৰ্কতা পানী মহানগৰ আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাৰ লকডাউনৰ নিয়ম ভংগ কৰিলে গোচৰ ৰুজু কৰি প্ৰেৰণ কৰা হ'ব জেললৈ দেওবাৰৰ পৰা মহানগৰীত 14 দিনৰ বাবে লকডাউন আৰু এইবেলি এই লকডাউন কঠোৰভাৱে বলবৎ কৰিবলৈ বদ্ধপৰিকৰ হৈছে মহানগৰ আৰক্ষী আৰু এই লকডাউন কেনেদৰে কঠোৰভাৱে বলবৎ কৰিব সেই বিষয়ে সংবাদমেলত ক'লে মহানগৰ আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই অহা দেওবাৰে সন্ধিয়া 7 বজাৰ পৰা লকডাউন গুৱাহাটী চহৰত কাৰ্যকৰী কৰা হ'ব এই লকডাউন কঠোৰভাৱে বলবৎ কৰা হ'ব যাতে কোভিড-19ৰ সংক্ৰমণটো ৰোধ কৰিব পাৰি এই সময়ছোৱাত সকলো ধৰণৰ ব্যক্তিৰ যাতায়াত প্ৰতিবন্ধ থাকিব তাৰ ওপৰত গুৱাহাটীৰ বাহিৰৰ জিলাবিলাক বা ৰাজ্যৰ পৰা যি গুৱাহাটীলৈ অহা যোৱাত বাধা থাকিব অকল 3টা কেটেগৰীৰ লোকহে গুৱাহাটীত সোমাব পাৰিব এটা কেটেগৰী হ'ল যিসকলক এয়াৰপৰ্ট যাব লাগে ফ্লাইটত উঠিবৰ কাৰণে ৰেলৱে ষ্টেচনত ট্ৰেইনত বহিবৰ কাৰণে আৰু মেডিকেল ইমাৰজেঞ্চিৰ কাৰণে আহিবলৈ গতিকে তেওঁলোকে টিকেট বা মেডিকেল ডকুমেণ্টৰ ওপৰত তেওঁলোকে গুৱাহাটী চহৰত আহিব পাৰিব জিলাখনত মাত্ৰ 10% বেংকহে খোলা থাকিব এই সময়ছোৱাত আৰু এই ক্ষেত্ৰত বেংকৰ উৰ্ধতম কৰ্তৃপক্ষই উক্ত 10% বেংকসমূহৰ নিৰ্ধাৰিত কৰিব আৰু এই বেংকসমূহতো কৰ্তৃপক্ষই কেৱল অপৰিহাৰ্য ক্ষুদ্ৰ সংখ্যক কৰ্মচাৰীহে কামত নিয়োগ কৰিব আৰু এনে কৰ্মচাৰীসকলক নিৰ্ধাৰিত বেংক কৰ্তৃপক্ষই স্পেচিয়েল পাছ দিব লাগিব চৰকাৰী কাৰ্যালয়ত যুটীয়া সচিব আৰু অসম সচিবালয়ৰ যুটীয়া সচিব আৰু তাৰ ঊৰ্ধৰ বিষয়াসকলে কাৰ্যালয়লৈ অহাৰ পাৰ্মিশ্যন আছে এই সময়ছোৱাত নিম্নবৰ্গৰ বিষয়াসকলে প্ৰয়োজন সাপেক্ষে বিশেষ প্ৰমাণ পত্ৰ দি কাৰ্যালয়লৈ আহিব পাৰিব তেওঁলোকৰ যি ঊৰ্ধতম বিষয়া আছে তেওঁলোকক এটা স্পেচিয়েল পাছ ইছ্যু কৰিব অথৰাইজ কৰিব
যে যিসকল কর্মচারী তেওঁলোকে এই লকডাউন পিরিয়ডত অফিসত অহার দরকার সেই সাপেক্ষে তেওঁলোকক এটা স্পেশাল পাস ইস্যু করব তেওঁলোকৰ নিজা অফিসরে আর সেইমতে তেওঁলোকে অফিসত অফিস এটেন্ড করব পাৰিব সেই পাসর ভিত্তিত সমূহ রাইজর সহযোগিতা কামনা করছো রাইজক আহ্বান জানাও যে এই লকডাউনের সময়সাত রাইজে যাতে নিজের নিজের ঘর থাকে আর খুব একটা মেডিকেল ইমার্জেন্সি নহলে ঘরের পর নোলাই যান কারণ এই লকডাউন আমি স্ট্রিক্ট খুব কঠোরভাবে বলবৎ করি লকডাউন ভঙ্গ করলে আমার ইন্ডিয়ান পেনেল কোড আর ডিজাস্টার ম্যানেজমেন্ট অ্যাক্টর বিভিন্ন ধারাত কেস রুজু করা হব আর গ্রেপ্তার করা হব যেহেতু ফ্লাইট আর ট্রেন চলিব গতি ফ্লাইট আর ট্রেনের টিকেট যদি হাতত থাকে তেনে প্যাসেঞ্জারক এয়ারপোর্ট আর রেলওয়ে স্টেশনত যাবলে দিয়া হব কিন্তু তেখেতকলে টিকেট হাতত রাখব লাগিব আর সেটা চেক করা হব সেটু এএসটিসি কিছু বাস নির্ধারিত স্থানের পর বাসর ব্যবস্থা করব যার টিকেট যার হাতত থাকে সেই বাস বাসত উঠি এয়ারপোর্ট বা রেলওয়ে স্টেশন যাব পারে যদি সকল কর্মচারী এসেনশিয়াল সার্ভিসের লগত জড়িত তেওঁলোকৰ নিজা অফিসে তেওঁলোকক স্পেশাল পাস জারি করব পারিব মিনিমাম নাম্বার অফ এমপ্লয়িজ লৈ তেওঁলোকে কাম করব লাগিব আর সেই সকল কর্মচারীক তেওঁলোকৰ অফিসে তেওঁলোকক এটা স্পেশাল পাস দিব পারিব আর সেই পাসর ভিত্তিত তেওঁলোকে নিজ কামত যাব পারিব কিন্তু এইটো প্রযোজ্য হব অকল যি সকল যিখিনি অফিসক এক্সেম্পশন দিয়া হয়েছে গ্যাসটো হোম ডেলিভারি এটো অর্ডার মতে হোম ডেলিভারি গ্যাস এজেন্সিয়ে হোম ডেলিভারি করব লাগিব গ্যাস কোভিড 19 সংক্রমণের বাবে কামাখ্যার দ্বার বন্ধ এবার অনুষ্ঠিত নহল অম্বুবাসী মেলা মার আশীর্বাদ লবলে কোনো তা যাব নারিব নিষেধাজ্ঞা জারি করে থা আছে কিন্তু তাত উপস্থিত হল মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা যাকে লো এটা বিভিন্ন ধরনের প্রতিক্রিয়ার সৃষ্টি হয়েছে খবর লো আহিম খন্তেক পাছতে কিন্তু এটা সময় হয়েছে এটি চমু বাণিজ্যিক বিরতি স্বাগতম বিরতির পাছত বিরতিলে যাওয়ার পূর্বে আমি জানাই গেছিল যে জনসাধারণের বাবে কামাখ্যার দ্বার বন্ধ করে নিজে মার আশীর্বাদ ললে মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় কামাখ্যা মন্দিরের পরিয়াল সহ হিমন্ত প্রবেশ করাক বিতর্কর সৃষ্টি হয়েছে নিজে ঘোষণা করে বিধি নিজে উলঙ্ঘন করা কার্যক তীব্র গরিহণা দিছে রিপুণ বরায়ু কামাখ্যা ধামত মন্ত্রী হিমন্ত বিশ্ব শর্মা সপরিয়ালে গৈ মা কামাখ্যার সম্মুখত ঠিয় হল মন্ত্রী হিমন্ত বিশ্ব শর্মা কামাখ্যা দর্শনের পিছতে মন্ত্রী হিমন্ত বিশ্ব শর্মার টুইট অম্বুবাসীর নিবৃত্তির পিছত প্রতি বছরের দরে এইবারও পরিয়ালের সঙ্গে মা কামাখ্যা মন্দির দর্শন করল কোভিড 19 পরিপ্রেক্ষিত প্রবেশদ্বার বন্ধ থাকা হেতুকে মন্দিরের চতুর্দিকে প্রদক্ষিণ করে বিশ্বশান্তির প্রার্থনা জানাল করুণাময়ী দেবী মার কৃপা অসমবাসীর উপর সদায় যেন বরষি থাকে পিছে এই মন্দির পরিদর্শনের পিছতে এটা সৃষ্টি হয়েছে তীব্র বিতর্ক যে কামাখ্যা ধামত ভক্তর প্রবেশত বাধা সংবাদকর্মীর প্রবেশত বাধা যে কামাখ্যা মন্দিরের অম্বুবাসীলৈ আহিবলগিয়া লাখ লাখ ভক্তর প্রবেশত নিষেধাজ্ঞা দিয়া হল সেই কামাখ্যা মন্দিরত মন্ত্রী হিমন্ত বিশ্ব শর্মা উপস্থিত হল কিয় আর কেনেকৈ লক্ষণীয়ভাবে মন্ত্রী হিমন্ত বিশ্ব শর্মার এই মন্দির পরিদর্শনের সন্দর্ভত ফোনযোগে যোগাযোগ করতে অজ্ঞতা প্রকাশ করলে খোদ মন্দিরের মুখ্য দলে আনহাতে মন্ত্রী হিমন্ত বিশ্ব শর্মার এই মন্দির দর্শনের টুইটের উপরও বিরূপ প্রতিক্রিয়া প্রকাশ করেছে একাংশয় ইফালে মন্ত্রী হিমন্ত বিশ্ব শর্মায় কেবল কামাখ্যা মন্দির দর্শনেই নহয় আন আন ক্ষেত্রতো নিজে ঘোষণা করা বিধি নিজেই উলঙ্ঘন করা বলে অভিযোগ তুলিলে প্রদেশ কংগ্রেসের সভাপতি রিপুণ বরায় যে এতিয়া স্বাস্থ্যমন্ত্রী ডাঙরিয়াক তুগলকে শাসন ব্যবস্থার নিচিনা কৈছে মোহাম্মদ বিন তুগলকর নিচিনা কৈছে স্বাস্থ্যমন্ত্রী আহ্বান জানাইছে রাইজক যে 14 দিন টোটেল লকডাউন হব আপনাদের আজিয়ে 14 দিনের খাদ্য যোগাড় করক আজিয়ে 14 দিনের খাদ্য মজুত করক
14 দিনৰ খাদ্য মোৰ পয়সা আছে মই পাৰিম স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া আপোনাৰ পয়সা আছে আপুনি পাৰিব কিন্তু আমি সেইবিলাক মানুহৰ কথা চিন্তা কৰিলোনে যিবিলাক মানুহৰ দিন ভিক্ষা প্ৰাণ ৰক্ষা এতিয়া বিজেপি চৰকাৰৰ যিজন কেপ্টেইন সোণোৱাল ডাঙৰীয়া তেওঁ তেনেকুৱা কোনো নিৰ্দেশেই নাইকিয়া তেওঁ নিৰ্দেশ দিবই নোৱাৰে তেওঁ নাইয়েই তেওঁ নাজানেই এখন একত্ববাদ খুশি মতে কৈছে আজি ৰজাই যেনেকৈ হুকুম দিছে মাৰক বোলে মাৰ গুলি চলাওঁ বোলে গুলি চলাওঁ তেনেকুৱা হৈছে ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট দেওবাৰ সন্ধিয়া 7 বজাৰ পৰা গুৱাহাটীত লকডাউন এইবাৰৰ লকডাউনত খোলা নাথাকে গেলামালৰ দোকানো কৰোণা সংক্ৰমণ ৰোধৰ বাবে লকডাউন দিয়া হৈছে কিন্তু কেনেদৰে দুবেলা দুমুঠি যোগাৰ কৰিব দিন হাজিৰা কৰা লোকসকলে চাকৰি কৰা লোকসকলৰো মাহৰ 28 তাৰিখলৈকে টনাটনি হয় এনে অৱস্থাত হাহাকাৰ সৃষ্টি হৈছে এতিয়া নিম্ন মধ্যবিত্ত শ্ৰেণীৰ লোকসকলৰ মাজত অত্যন্ত অনিচ্ছা সত্ত্বেও 14 দিনৰ বাবে লকডাউন কৰাৰ সিদ্ধান্ত লৈছে অৰ্থনৈতিক জীৱনত ক্ষতিগ্ৰস্ত কৰিব ই বেদনাদায়ক দুখজনক বহুত মানুহৰ অৰ্থনৈতিক ক্ষতিগ্ৰস্ত হ'ব দেওবাৰৰ সন্ধিয়াৰ পৰা গুৱাহাটীত 14 দিনীয়া লকডাউন লকডাউন নহয় যেন দুখীয়াৰ পেটত থিয় গুৰ সাঁচতীয়া ধন নথকা অসমৰ বৃহৎ সংখ্যক জনতা বেছিভাগেই খাতি খোৱা বেছিভাগৰে দিনটোৰ দুবেলা দুমুঠি গোটোৱাৰে মূল সমস্যা এতিয়া জীৱিকাও নাই বিকল্পও নাই হঠাৎ গুৱাহাটীত 14 দিনৰ লকডাউন কি কৰিব কলৈ যাব খাতি খোৱা লোকসকলে আজি কালি আৰু পৰহি 3টা দিন মহানগৰীখন খোলা থাকিব অত্যাৱশ্যকীয় সামগ্ৰী আমি সংগ্ৰহ কৰি ল'ব লাগে কাৰণ এইবাৰ লকডাউনৰ সময়ছোৱাত শাক পাচলি মাছ মাংস আনকি গেলামালৰ দোকানো খোলা নাথাকিব একচেপ্ট ফাৰ্মাচি লেবৰেটৰী আৰু হস্পিটেলক বাদ দি নাথিং উইল বি অপেন মাহৰ 28 তাৰিখে ঘোষণা হ'ল মহানগৰীত লকডাউন অসমৰ মধ্যবিত্ত জনতাৰ বেছিভাগৰে মাহৰ আধা ভাগতেই উদং হৈ পকে দুদিন কেনেকৈ পাৰ হয় তাৰেই চিন্তাই বেৰি ধৰিছে অনেক চাকৰিজীৱীৰো 14 দিনৰ বাবে মজুত কৰি ৰাখিবলৈ মাহৰ শেষত ক'ৰ পৰা পাব নগদ ধন কৰোণাই ভয়াৱহ সংকট নমাই আনিলেও খাতি খোৱা জনতাৰ কথা নভবাকৈ মাহৰ শেষত ঘোষণা কৰা এই লকডাউনে বহুতকে উদ্বিগ্ন কৰি তুলিছে ইয়াৰ মাজতেই সৰব হ'ল বিৰোধী কংগ্ৰেছ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ৰিপুণ বৰাৰ দাবী খাতি খোৱা লোকৰ কথা ভাবি নহয় বিশেষ এক শ্ৰেণীৰ লোকৰ কথা ভাবিহে স্বেচ্ছাচাৰিতাৰে লকডাউন ঘোষণা কৰিছে মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 14 দিনৰ খাদ্য মোৰ পইচা আছে মই পাৰিম স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া আপোনাৰ পইচা আছে আপুনি পাৰিব কিন্তু আমি সেইবিলাক মানুহৰ কথা চিন্তা কৰিলোনে দিনটো কাম কৰি গধূলি পোৱা পইচাকেইটাৰে পৰিয়াল চলায় কিন্তু স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়াই হুকুম দিছে যে 14 দিনৰ আপোনালোকে খাদ্য কিনি লওক আজিয়ে চৰকাৰ হৈ আমি অকল এক শ্ৰেণী মানুহৰ কথা চিন্তা কৰিলেই নহ'ব চৰকাৰে গতিকে এইটো মহম্মদ বিন তুগলকী ব্যৱস্থা শাসনৰ বাহিৰে আন একো নহয় লকডাউনত গেলামালৰ দোকান বন্ধ কৰি ৰখাৰো সমালোচনা ৰিপুণ বৰাৰ 4 মাহৰ কাৰণে লকডাউন কৰিছিলে মোদী চৰকাৰে এই 4 মাহৰ লকডাউনতো গ্ৰচাৰী দোকান খোলা আছে আজি গ্ৰচাৰী দোকান টোটেলি বন্ধ কৰি দিছে চৰকাৰে কিবা পেকেজ ক'লে নেকি কিবা ৰিলিফ দিলে নেকি তেওঁলোকক দিব নেকি আনহাতে একাংশ তীৰ্যক বাক্যবান কৰোণাই নুভোগালেও লকডাউনে যে একাংশ জনতাক তিল তিলকৈ ভোগাব সেয়া নিশ্চিত ব্যুৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট 4ৰ্থ দিনাও অপৰিৱৰ্তিত ডিব্ৰুগড়ৰ বান পৰিস্থিতি চহৰখনৰ 80%তকৈ অধিক ঠাই এতিয়াও পানীৰ তলতেই আছে 4 দিন ধৰি পানীৰ তলত ডিব্ৰুগড়ৰ পৌৰসভা কেন্দ্ৰীয় কাৰাগাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয় ৰাজ্যিক চিকিৎসালয়ৰ লগতে বহু গুৰুত্বপূৰ্ণ বিভাগৰ কাৰ্যালয় তাৰোপৰি পানীৰ কবলত অসম চিকিৎসা মহাবিদ্যালয়ৰ কেইবাটাও বিভাগ চাৰিওফালে পানী আৰু
চতুর্থ দিন অপরিবর্তিত ডিব্রুগড়ের বান পরিস্থিতি। চহৰখনৰ 80% অধিক ঠাই এতিয়াও পানীৰ তলত। চাৰিদিন ধৰি পানীৰ তলত ডিব্ৰুগড় পৌৰসভা, কেন্দ্ৰীয় কাৰাগাৰ, আৰক্ষী অধীক্ষকৰ কাৰ্যালয়, ৰাজ্যিক চিকিৎসালয়, যুটীয়া স্বাস্থ্য সঞ্চালকৰ কাৰ্যালয়, ৰাজ্যিক পৰিবহণ কাৰ্যালয়, বিদ্যালয় পৰিদৰ্শকৰ কাৰ্যালয়, কৃষি বিভাগৰ কাৰ্যালয়, গড়কাপ্তানি বিভাগৰ কাৰ্যালয়ৰ পৰা আৰম্ভ কৰি বহু গুৰুত্বপূৰ্ণ বিভাগৰ কাৰ্যালয়, তাৰোপৰি অসম চিকিৎসা মহাবিদ্যালয়ৰ কেইবাটাও বিভাগত পানী। ইফালে ডিব্ৰুগড়ৰ বৈৰাগী মঠত অৱস্থিত অনাতাঁৰ কেন্দ্ৰৰ ভিতৰতো পানী। পানীৰ বাবে চতুৰ্থ দিনৰ বন্ধ ডিব্ৰুগড়ৰ মানকাটা পথ, কনভয় ৰোড, এইচ এছ ৰোডকে ধৰি বহুকেইটা গুৰুত্বপূৰ্ণ পথ। এই ভয়াবহ বানত সবাতোতকৈ বেছি ক্ষতিগ্ৰস্ত হৈছে আৰক্ষী চাউনী। চাউনীৰ প্ৰতিটো বাসগৃহৰ প্ৰায় মুধচলৈকে পানী। আৰক্ষীয়ে বিভিন্ন সময়ত আইন উলংঘন কৰাৰ দোষত জব্দ কৰি ৰখা বহু যান বাহনো সম্পূৰ্ণ পানীৰ তলত। মটৰচাইকেল বা স্কুটি হেৰাই গৈছে পানীৰ মাজত। ইয়াৰ মাজতে এছ ডি আৰ এফে দিনে নিশাই চলাইছে উদ্ধাৰ অভিযান। কেইবাটাও দলত বিভক্ত হৈ চহৰখনৰ বহু ঠাইত জলবন্দী হৈ থকা লোকক উদ্ধাৰ কৰি নিৰাপদ ঠাইলৈ আনিছে এছ ডি আৰ এফৰ দলে। এই ভয়াবহ বানত সম্পূৰ্ণৰূপে ডুব গৈছে 171 নম্বৰ চি আৰ পি এফ কেম্প। একাকল পানীৰ মাজত থাকি চি আৰ পি এফ জোৱানে পালন কৰিছে নিজৰ দায়িত্ব। এইটো আমাৰ এক সন্দেহ উপজিছে যে এইটো হয়তো ব্ৰহ্মপুত্ৰৰ কোনো এঠাইৰ পৰা আনি বাগৰিছে, ক'ৰবাত এনেধৰণে লিকেজৰ কাৰণে পানী বাগৰিব পাৰে, সেইবাবে এনেধৰণৰ ঘটনা সংঘটিত হৈছে। নহ'লে এনেধৰণে 2015ৰ দৰে যি ঘটনা সংঘটিত হৈছে তেনেধৰণৰ ঘটনাই আমি দেখিছোঁ এই মুহূৰ্তত। গতিকে নিশ্চিতভাৱে প্ৰব্লেমটো বহুত হে ইয়াৰ পৰা, যে পানী ভৰ গা হে তো পানী ভৰ এক জেগা সে দূসৰে জেগা জানা বহুত প্ৰব্লেম হ'ৰা ইয়াৰ পৰা, সমস্যা বহুত গম্ভীৰ ৰহনা ইয়াৰ পৰা পানী কে বীচ মে। हम इसको भी डट के सामान मुकाबला कर रहे हैं, कोई दिक्कत नहीं है, पर जितना दिक्कत है हम तो संभाल लेंगे। और हमारा जितना सामान था हम तो कुछ शिफ्ट कर लिए, और कुछ सामान इधर है कि तो जवान हमारा इधर ही है, जरूरत पड़ेगा तो फिर हम चल देंगे। इसलिए कोई हमारे को जो है हमारा परेशान नहीं है, मानेंगे ये जो है चल जाएगा, हम इसको झेल लेंगे और हम डट से लड़ेंगे इसको। हम तो आपको धन्यवाद दे रहे हैं, आप भी हमारे साथ आके इधर पहुंच गए, आपको भी आपका चैनल को धन्यवाद दे रहा हूं। ডিব্ৰুগড়ৰ পৰা টমাছ বুঢ়াগোহাঁই, নিউজ 18 অসম নৰ্থ ইষ্ট। বাঘজানত সংঘটিত হৈছে ইটোৰ পাছত সিটো কৈ অঘটন, আৰু এইবাৰ বাঘজানৰ সমীপৰ দীঘল তৰঙত সংঘটিত হৈছে নাও দুৰ্ঘটনা। বাঢ়নী পানীত মাছ মাৰিবলৈ যোৱা নাও দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পিছতে সন্ধানহীন হৈ আছে তিনিজনকৈ লোক। ইটোৰ পিছত সিটো আঘাত বাঘজানলৈ। বাঘজানৰ তৈলখাদৰ জুই এতিয়াও নুমোৱা নাই, মাৰ যোৱা নাই বাগজানবাসীৰ বিভীষিকা। ইয়াৰ মাজতে দলং ভাঙি বহিঃবিশ্বৰে যোগাযোগ বিচ্ছিন্ন হৈ পৰিছিল বাগজান। শেহতীয়াকৈ বানৰ কবলত পৰা বাগজানত সন্ধানহীন হৈ পৰিছে তিনিজনকৈ লোক। ডাঙৰী নৈত নাও ডুবি সন্ধানহীন হৈ পৰিছে তিনি মাছমৰীয়া, ৰকী ওৰাং, ৰাজকুমাৰ তাঁতী আৰু লহৰ ওৰাং। বাগজানৰ সমীপৰ দীঘল তৰঙত শুকুৰবাৰে দুপৰীয়া বাঢ়নী পানীয়ে উটুৱাই নিলে মাছ ধৰিবলৈ যোৱা এই লোককেইজনক। যোৱা আমি 5টামান হৈছোঁ, 5টাৰ ভিতৰত আৰু তিনিজন আহি গ'ল, কৈছে আমাক নিব লাগিব। আৰে ভাই কেনেকুৱা নিম তহঁতি নাৱত, নাৱত দৌৰিলেহে নিম, নাই নাই নিবই লাগিব তহঁতি, জোৰ জোৰ উঠি গৈছে, নিনিলে দিগদাৰ আছে, তহঁতি কাটমাৰ কৰি দিম না তোৰ, সেনেকুৱা গাই আছে কি কৰিম, আমাৰতো উপায় নাই, বহি গ'ল মাজত। আহি নাও নৈখন পাল্টি খাই গ'ল, পাল্টি খোৱাৰ পিছত 5জনৰ ভিতৰত 3জন উঠি গ'ল। খৰস্ৰোতা পানীৰ বাবে নাও ডুব যোৱাৰ ফলত নাওখনত থকা আটাইকেইজন ব্যক্তি পানীত পৰে যদিও ইয়াৰে 5জনক উদ্ধাৰ কৰে গাঁওবাসীয়ে, কিন্তু এই পৰ্যন্ত সন্ধান নাই নৈত উটি যোৱা 3জন লোকৰ। ঘটনাস্থলীত এন ডি আৰ এফৰ দল উপস্থিত হৈ লোক 3জনৰ সন্ধানত অভিযান অব্যাহত ৰাখিছে। यहाँ पे 3 आदमी मिसिंग है डोंगरी रिवर में, जो कि दिगल तरंगे 10 नंबर लाइन के पास है। इसको देखते हुए हमारी टीम वहाँ से मार्च की और कल शाम को 4:30 बजे एक ऑपरेशन यहाँ पे किया है। 4:30 बजे से लेकर 7 बजे तक ये ऑपरेशन हमारा चला है, लेकिन इस दौरान हमने लगभग 2 किलोमीटर एरिया को सर्च भी किया है और हमको डेड बॉडी ट्रेस आउट नहीं कर सके हैं, क्योंकि यहाँ पे नदी का फैलाव बहुत ज़्यादा और बीच में टापू भी है कई।
डिगबय प्रारीना काकति गगोई रिपोर्ट न्यूज 18 অসম নর্থ ইষ্ট। বিজেপিয়ে বহু সময়তে জ্যেষ্ঠ সন্মান আর অনুজক মরম দিয়ার কথা কৈ আহিছে। 2021ৰ প্ৰাৰ্থী নিৰ্বাচনত প্ৰতিফলিত হবনে ৰাজ্যিক বিজেপিৰ এই নীতি? জ্যেষ্ঠক সন্মান আর অনুজক মরম বিজেপির নীতি 2021ত প্রতিফলিত হবনে? স্বাভাবিকতে বিজেপির প্রত্যেক ধ্বজাবাহকর মনত উত্থাপন হওয়া এক প্রশ্ন এয়া। 2016ৰ পূর্বে রাজ্য বিজেপিয়ে দিসপুর দখল করাতো আছিল অলিক কল্পনার দরে। সাংগঠনিক ভীতি মোদি মেসি করে দিসপুর দখল করা বিজেপি এইবারও সাজু হয়েছে 2021ত দ্বিতীয়বারলৈ দিসপুর গাদি দখলের বাবে। এই সময়ছতে আহিছে ন পুরনির প্রশ্ন, অগ্রজক যদি সন্মান করে 2021ত টিকট দিয়ক। এই মন্তব্য বিজেপির পতাকাখন ধরে রাখবলৈ আপ্রাণ চেষ্টা করা রাষ্ট্রীয় সম্পাদক রমেন ডেকার। ভারতীয় জনতা পার্টি একটা ব্রহ্মপুত্রর দরে সাগর, এখন ইয়াত বহুত লোক আইছে, বহুত লোক যাব, যিসকলে ধরে আছে তেওঁলোকৰ সদায় সন্মান থাকিব। আর মই এইবার ভাবু দলে নিশ্চয় পুরনি সদস্য সকলক গুরুত্ব দিব। সুযোগ বুঝি আর পি শর্মা সমালোচনা করে বরসলা সমষ্টির প্রার্থিত প্রত্যাশী তথা রাজ্যিক বিজেপির অন্যতম সম্পাদক কিশোর উপাধ্যায়ের মন্তব্য, দলে সঠিক সময়তে লব সঠিক সিদ্ধান্ত। চর্চাত থাকাটো ভাল, বেয়া নহয়, নতুন মুখ বলে কোনো কথা নাই। পারদর্শী আর উপযুক্ত মানুষে 21ত দায়িত্ব পাওয়া ভাল, রাইজর কারণে সুবিধা হব। গতি যখন পার্গত আছে, ভাল কাম করেছে, পাঁচ বছর ভাল দায়িত্ব পাব। যদি কোনোবাই বেয়া কাম করেছে, সভাপতি মহোদয় অলরেডি গোটেই ব্যবস্থাবিল করেছে। আর পি শর্মা যেহেতু যি মুহূর্ত আমার দলের প্রতি আনুগত্য প্রকাশ নকরি, মানে আমার দলগত আঁতরি গই কংগ্রেসের প্রতি আনুগত্য প্রকাশ করার পিছত আর আর পি শর্মার বিষয়ে মই নাভাবো, তেওঁৰ বিষয়ে কিবা চর্চা করবলগা আছে। আনহাতে 2021ত অধিক শক্তিশালী রূপত দ্বিতীয়বারলৈ সরকার গঠনের দাবি তুলিলে মন্ত্রী ভবেশ কলিতাই। 21ত এইটো আমাৰ যি ৰাষ্ট্ৰীয় সমিতি আছে বা আমাৰ ৰাজ্যিক সমিতি আছে, পৰমেশ্বৰৰ মুখ্যমন্ত্ৰী মহোদয় আছে, আমাৰ ৰাজ্যিক সভাপতি ডাঙৰীয়া আছে তথা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আছে। জ্যেষ্ঠ নেতৃবৃন্দই চিন্তা চৰ্চা কৰিব, যিটো আমাৰ মিছন এটা ৰাখিছে 100+। আৰু এই আধাৰত আমাৰ দলৰ কাম চলিছে। আজি যদি ভিচুৱেল ৰেলী হৈছে বা আমাৰ ভাৰ্চুৱেল ৰেলী হৈছে, লগতে আমাৰ দলৰ বিভিন্ন কাৰ্যক্ৰম চলি আছে। বুথ কমিটি ষ্ট্ৰেণ্ঠেনিং কৰা, শক্তি কেন্দ্ৰ ষ্ট্ৰেণ্ঠেনিং কৰা, জিলা সমিতির সরু সরু টলির বৈঠক চলি আছে। এই আধারত আমার নির্বাচন আমি আগবাড়ি আছি। একই দাবি রাজ্যিক বিজেপির মুখপাত্র জয়ন্ত মল্ল বরুয়া আর পবিত্র মার্ঘেরিটার। এই দলটো এই শক্তিশালী যাত্রাত যার যার সহযোগ আছে সেই সমূহ সকলকে সময়ে সময়ে দলটোয় স্বীকৃতি দিয়ে আহিছে। আর মই ভাবো যে যিমানেই যি নহক নতুন পুরনির সংমিশ্রণে দলটো চলিব, আর তেনেকে সকলে নিজের কর্মর ভিত্তিত, নিজের যোগ্যতার ভিত্তিত, নিজের জনপ্রিয়তার ভিত্তিত নিশ্চয়ই স্বীকৃতি পাব। কর্মদক্ষ মানুষক যার গণভিত্তি আছে, যে জিকার সম্ভাবনা আছে, ন পুরনি সকলকে সম্মান জানায়, গণভিত্তিক সম্মান জানায় আমার দলের উপর টিকিট প্রদান করা হয়। অবধারিতভাবে জ্যেষ্ঠজনের লগতে নতুন সকলকে ভারতীয় জনতা পার্টিয়ে সদায় উৎসাহ যোগায়, সদায় আগ্রহ প্রকাশ করে। ইয়াত সৌভাগ্যবান আমি যেটো দলত আছো তাত পরিয়ালতন্ত্র নাই। ক্যামেরা পার্সন নিতুল কৃষ্ণ সহযোগ রাজু বৰুৱা, নিউজ 18 অসম নর্থ ইষ্ট। ফুটপাথত পাচলি বিক্রি করে তেওঁ, কিন্তু তেওঁ লিখি উলিয়াইছে 15খনকৈ গ্রন্থ। কেবল লিখি উলিওয়াই নহয়, প্রকাশও পাইছে এই গ্রন্থ কেখন। সবিশেষ দেখুৱাম এটি চমু বাণিজ্যিক বিরতির পাছত। এনেকুৱা সময়ত মাতৃয়ে নিজৰ পৰিয়ালৰ